বন্দনাদত্ত মজুমদারৰ কথাৰে 4 মিনিট তোমাৰ বাবে, আবৃত্তি জোনা কংকন। কথাবিলাক এনে হোৱাৰ কথাটো নাছিল, আহিনৰ আবেলিটো হঠাতে সৰি পৰাৰ কথা নাছিল। বাকৰুদ্ধ সংলাপৰ অনুশীলনত ৰান্ধনি বেলিটো উচুপি উঠিছিল, অস্তাচলে সাৱতি লৈছিল উশাহৰ চটফটনি। কথাবিলাক এনে হোৱাৰ কথাটো নাছিল, হালধীয়া ৰং বেয়া পাইছিলোঁ মই, শুনাৰো তোমাৰহে প্ৰিয়। অব্যক্ত সপোনবোৰ একে ৰঙৰ হৈ আহিছিল লাহে লাহে, এজাৰৰ দলিচাত সৰি ৰৈছিল বেঙুনীয়া অভিমানৰ পাহি। আৰু কথাবিলাক তেতিয়াও আধৰুৱা, নোকোৱাকৈ কিছুমান কথাই সহবাস কৰিবলৈ লৈছিল খেয়ালি মনত। ৰৈ যোৱা কথাবোৰে থোপ খাইছিল বাঢ়নি পানীৰ দৰে দুচকুৰ কোণত। বিস্মৃতিৰ কাঠগড়াত তুমি আৰু মই, ঘড়ীৰ কাটাই খেদি ফুৰা এই ৰণুৱা সময়, বহিমিয়ান জীৱনৰ দিনলিপিত খেপিয়াও হেৰাই যোৱা স্মৃতিৰ বিবৰ্ণ পৃষ্ঠা। সৰাপাতৰ মালা গুঠি ফাগুন আকৌ নামিব পলাশৰ আশালৈ। আৰু কথাবিলাক এতিয়াও আধৰুৱা, নোকোৱা কথাবিলাক এনেদৰেই ৰ'ব দুখৰ বুৰঞ্জী হৈ। আজি তোমাৰ বাবে কেৱল 4 মিনিট বাকী, এজাক বৰষুণৰ অপেক্ষাত প্ৰাচীন চহৰৰ মৰুময় মাটি, তুমি আহিলা আৰু এজাক বৰষুণ আহিল, আদিম বাসনাৰে সাৰ পালে নীৰৱ মাটি। সোঁহাত মেলি চুই চালো বৰষুণ, দিয়ে দিয়ক বৰষুণ, দৰিকৈ সোমাম তোমাৰ ওমাল বুকুত, তিথিলেও তিতিম তোমাৰ আচলেৰে মুখ মুচি। কিন্তু তোমাৰ বাবে আজি কেৱল 4 মিনিট বাকী, মাত্ৰ 4 মিনিট বাকী। হে সুহৃদ, এই অমূল্য সময় লোৱা হাত পাতি, যতি নোহোৱা সময়ৰ গতি, নৈপৰীয়া ঘাটটো যে এতিয়া ইমানেই অচিনাকি। কথাবোৰ এনে হোৱাৰ কথাটো নাছিল,